দিয়া বন্ধু বান্ধৱীসকল আহিলোঁ পাকঘৰলৈ এটা খবৰ দিবলৈ এতিয়া মোৰ একেবাৰে কমেণ্ট বক্সত ধাৰাহাৰ বৰষুণ চলিছে মোৰ কমেণ্ট বক্সত এনেকুৱাকৈ একদম বৃষ্টি হৈছে শিলাবৃষ্টি আৰু সেই শিলাবৃষ্টি এতিয়া কি হৈছে জানেনে চাৰিজন ককা চাৰিগৰাকী আইতা এতিয়া আকৌ বিবাহপাশত আৱদ্ধ হ'বলৈ বিচাৰিছে বয়স কিমান গম পাইছে আশী বছৰ ষাঠি বছৰ পঁচপন্ন বছৰ এই তেনেকুৱা আইতা গতিকে আজি আপোনালোকক সবিশেষ দেখাম ককা আইতা আজি নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কি বুলিলোঁ এতিয়া ভিডিঅ'টো আৰম্ভ কৰিম একো বুজি পোৱা নাইকিয়া দেই মানে মই এটা ভিডিঅ' চালোঁ বহুত জ্বলিছোঁ গম পাইছেনে মই কি বুলি ক'ম এতিয়া এনেকুৱা জ্বলিছোঁ অঁ কি কৰিম এতিয়া বহিয়ে লওঁ নেকি অকণমান মই জ্বলিছোঁ গম পাইছেনে আৰু মই ভবাই নাছিলোঁ মই সঁচাকৈ তেওঁক বহুত ভাল পাইছিলোঁ ভাল পোৱাৰ পাছতে আমাৰ তেনেকৈ মিলন নহ'ল মিলনখন নোহোৱাৰ পিছতে আমাৰ এতিয়া আৰু কাকো পাপা ক'লেতো মই বিয়াই হ'লোঁ মনটো বহুত বেয়া লাগিছে গম পাইছে মানে মই এটা কথাত ইমান জ্বলিছোঁ নহয় জ্বলি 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 আজি গোটেই দিনটো একদম বিচনাৰ পৰা উঠিবই পৰা নাইকিয়া ইমান জ্বলিছোঁ কাৰণ মই যিটো আশা কৰি আছিলোঁ সেই আশাটো একদম নিৰাশা হ'ল আশাত মানে চেঁচা পানী ঢালে বুলি কয় যে সেইকাৰণে একদম মানে মনটো বহুত বেয়া লাগিছে আৰু একদম নিজকে মানে সঁচাকৈ দেই এনেকুৱা দুখী দুখী লাগিছে তেতিয়ানো মই কিয় সেই কথাটো কৈ নিদিলোঁ কিয় কৈ নিদিলোঁ আপোনালোকে জানে মোৰ কিমান আজি মনটো বেয়া একোৱে গম পোৱা নাইকিয়া আপোনালোকক ক'লেহে গম পাব গতিকে মই এতিয়া আপোনালোকক কওঁ আচল কথাটো মই কিয় জ্বলিছোঁ এতিয়া যে এয়া ভাইৰেল হৈ আছে ককা আইতাৰ বিয়াখন সেই ককা আইতাৰ বিয়াখনত যোৱাকালি এটা ভিডিঅ' দিছিলোঁ আৰু সেই ভিডিঅ'টোত আমাৰ সকলোৰে পৰিচিত সেই যুৱকজন বুলি কৈছোঁ নামটো প্ৰকাশ নকৰোঁ বাৰু আপোনালোকে হয়তো তেওঁ কণ্ঠটো শুনিলে গম পাব তেওঁ যোনটো ভিডিঅ' দিছিলে মই সেই ভিডিঅ'টো সম মানে মই একদম মোৰ অন্তৰৰ কথা কৈছিলে কাৰণে মই আপোনালোকলৈ আগবঢ়াই লওঁ আগবঢ়োৱাৰ পিছত মানে কমেণ্ট আহিছে ডেৰশ দুশ তাৰ ভিতৰতে কিছুমান থাকে নহয় আগতে মই কৈছিলোঁ বাৰু যিসকলে সেইয়া কমেণ্ট দিয়ে যে সেইয়া যে একাষৰীয়া কমেণ্ট দিয়ে সেইবিলাক মানে লেটিনতোত স্থান নোপোৱা পোক কেতিয়াবা চাবচোন লেটিনৰ পৰা ওলাই হেলিলি লিলি লি কৰি থাকে পোক সেইখিনি তেনেকুৱা পোকখিনিয়ে কি কৰিলেহি আহি পেলাই মোৰ কমেণ্ট বক্সটো অকণমান লেতেৰা কৰিছিলে নহয় লেতেৰা কৰি পেলাই কৈছা তই বোলে জ্বলিছ তোৰ বোলে বিয়া হ'বলৈ মন আছিলে নেকি অঁ আছিলে মোৰ বিয়া হ'বলৈ মনো উপায় এতিয়া মানে আপোনালোকক আৰু এটা কথা ক'ম মোৰ বিয়া হ'বলৈ মন আছিলে কিন্তু মানুহজনৰ যে চাকৰি নাই সেইকাৰণে মই বিয়া নহ'লোঁ হয়নে বাৰু কথাটো চাকৰি নাথাকিলে মই কেনে বিয়া হ'ম লোকৰ পিঠাইতো মই বিহু পাতিব নোৱাৰোঁ এতিয়া যিমানখিনি টকা পইচা লাখ লাখ খৰচ কৰিছে সেয়া জানো সেই আমাৰ ককাজনে খৰচ কৰিছে কেনেকৈ ক'ৰ পৰা পইচা পাতি দিছে ককাই একো গম পোৱা নাই কিন্তু বিয়াখনতো ধুমধামেৰে হৈ গ'ল এতিয়া ব্যৱসায়টো আৰম্ভ কেতিয়া হ'ব গম পাইছেনে যেতিয়া ককা আইতাক তাত চাবলৈ মানুহ আহিব ইমান এটা সুন্দৰ পৰিকল্পনা এতিয়া ককা আইতাক চাবলৈ মানুহ আহিব তাত সুন্দৰকৈ ককা আইতা কেনেকৈ আছে কোনটো ঘৰত আছে আৰু পিছৰখিনি আপোনালোকে গম পাব এতিয়া মোলৈ এতিয়া কমেণ্ট আহিছে যে আমাৰ এগৰাকী পেহী আছে আশী বছৰ হৈছে পেহীগৰাকী আশী বছৰ হৈছে কিন্তু অবিবাহিত আৰু তেওঁক বিচাৰি পেলাই এতিয়া বৃদ্ধাবাসত যদি কোনোবা তেনেকুৱা পুৰুষ আছে পুৰুষ বুলিয়ে ক'ব লাগিব ককা বুলিতো ক'ব নোৱাৰোঁ কাৰণ বিয়া পাতিবলৈ যেতিয়া এসত্তৰ বছৰটো মন কৰে তেতিয়া সেয়া পুৰুষৰ বুলি পুৰুষ বুলি ক'ব লাগিব গতিকে এই আমাৰ পেহীগৰাকীৰ এতিয়া আশী আশী বছৰ পেহীগৰাকী আশী বছৰ আৰু সেই আশী বছৰৰ পেহীগৰাকীক যদি কোনোবা তেনেকুৱা বৃদ্ধাভাসত তেনেকুৱা ককা আছে আকৌ বিয়া পাতি দিব বোলে পেহীগৰাকীয়ে বুলি এতিয়া কৈছে ময়ো বিয়া হ'ম কাৰণ পেহীগৰাকীক দেখালে মানে ভতিজাকে দেখালে আৰু ভিডিঅ'টো পেহী তুমিহে বিয়া নোহোৱা এয়া চোৱাচোন তোমাৰ বয়সৰ মানুহ কেনেকৈ বিয়া হৈছে গতিকে এতিয়া পেহীয়ে বোলে মন মেলিছে মোক কমেণ্ট কৰিছে গতিকে আপোনালোকে মোৰ কমেণ্ট চাব পাৰে যে এতিয়া ময়ো আমাৰ পেহীও এতিয়া বিয়া হ'বলৈ মন কৰিছে এতিয়া দেখোন ডাঙৰ সমস্যাটো এটাই হৈছে বহুত কেইজন ওলাই আহিছে বৃদ্ধাবাসৰ পৰা বহুত কেইজনে বহুত কেইগৰাকী আইতাক বোলে প্ৰেম প্ৰেমৰ প্ৰস্তাৱ দিছিলে এতিয়া সেয়া তেওঁলোকে এতিয়া বিয়া পাতি দিব লাগিব দেই এতিয়া তেওঁলোকে বিয়া পাতি দিব লাগিব গতিকে আপোনালোকে কমেণ্টটো কৰকচোন আপোনালোকে মোক আপোনালোকৰ মতামতটো জনাওকচোন এতিয়া কি হ'বলৈ গৈ আছে বাৰু ইয়াত আমাৰ উঠি অহা যুৱ প্ৰজন্মসকলক অকণমান বুলি নহয় বহুতখিনি বিপথে পৰিচালিত কৰিব এতিয়া সেইটোকেই হৈছে আৰু কি বুলিনো ক'ম মোক যি যি কমেণ্ট কৰিছে মই কৈছোঁ এজনী হৈছে মই আপোনালোকক নামটো কৈ আছোঁ বাৰু দেই চশমাযোৰ পিন্ধি ল'লোঁ দেই কমেণ্টটো কৰিছে স্মিতা গগৈ স্মিতা গগৈ কথাটো ক'বলৈ ওলাইছোঁ তেওঁ মাতৃকো এতিয়া বিয়া দিব পাৰিব বেলেগলৈ টেনচন নাই কাৰণ যোনসকল আমাৰ ঘৰত ককা আইতা আছে তেওঁলোকে এতিয়া মুক্ত কণ্ঠেৰে ক'ব পাৰে যে মোৰ আমুকক ভাল লাগিছে বিয়া পাতি দিবি নেকি সেই কথাখিনি যদি মই কথাটো সেইকাৰণে কৈছোঁ দেই আজি চাওক আমাৰ গাঁৱতে যদি এতিয়া এনেকুৱা এহাল ককা আইতাক বিয়া পাতি দিওঁ মানুহে ওচৰৰ মানুহে থু থু কৰিব থুথু কৰিব কিন্তু আজি সেই বিয়াখনে ইমানখিনি প্ৰাধান্য কিয় পাইছে আপোনালোকে হয়তো অকণমান আপোনালোকৰ নিজৰ মনৰ ফালৰ পৰা আপোনালোকে অকণ দকৈ চিন্তা কৰকচোন কিহক লৈ এইখিনি ইমান প্ৰচাৰ হ'ল মেইন কথা সেইটো এতিয়া মই এই স্মিতা গগৈক কৈছোঁ স্মিতা গগৈক তাইয়ো মানে স্মিতা গগৈৰ ঘৰত দুগৰাকী অবিবাহিত আছে পঞ্চাছ বছৰ আৰু সত্তৰ বছৰীয়া এতিয়া স্মিতা গগৈয়ে মোক কৈছে ময়ো বোলে এতিয়া তেনেকুৱা মানে আমাৰ এই দুয়োগৰাকী যোন দুয়োগৰাকী তেওঁৰ ঘৰত আছে মানে আইতা এতিয়া বোলে স্মিতা গগৈয়ে বৃদ্ধাবাসতে বিয়া দিবলৈ ওলাইছে দুজন ককা ওলাইছে বোলে গতিকে স্মিতা গগৈক মই বহুত বহুত ধন্যবাদ দিছোঁ মই জ্বলা নাই মই ভালহে পাম ককা আইতা সকলোৱে এতিয়া এগৰাকী এগৰাকী জীৱন সংগী পাব আৰু যেতিয়া বৃদ্ধা বা মানে যেতিয়া একদম অন্তিম সময় হ'ব তেতিয়া ধুনীয়াকৈ চোৱা চিতা কৰিব পাৰিব দুয়োজনে দুইজনে হয়নে নহয় বাৰু ধুনীয়াকৈ চোৱা চিতা কৰিব পাৰিব গতিকে এইটো অকণমান লগাব লাগিব এইটো অকণমান লগাব লাগিব আমি কথাবিলাক টানকৈ ক'ব পাৰোঁ কিন্তু আমাৰ মনত যিটো আছে সেইটো খোল্লম খোল্লা কওঁ কোনোবাই ভাল পালেও পাওঁ কোনোবাই বেয়া পালেও পাওঁ এতিয়া বহুতে কৈছে মোৰ মাইনাৰ কথা কৈছে মোৰ ছোৱালীৰ কথা হে ৰৌ ইমান কোনো যোগ্য নহয় কৈ কৈ আমনি লাগিলে গতিকে মই আজি ইমানেই সুখী ইমানেই সুখী মই কৈছোঁ মই বহুত সুখী মোৰ ল'ৰা ছোৱালীহালক লৈ মই কেতিয়াও তেহেঁতক পৃথক পৃথককৈ থকাটো নিবিচাৰোঁ মই তেনেকুৱা মাতৃ নহয় মই তেনেকুৱা মাতৃ নহয় এটা কথাই কওঁ মই তেনেকুৱা কেতিয়াও দুইটা কিছুমান থাকে শাহুৱেক এ যে ল'ৰাটোৱে বোৱাৰীজনীয়ে এক হৈ থকাটো নিবিচাৰে কিন্তু মই সদায় এক হৈ থকাটো বিচাৰোঁ এতিয়াও দাঁঠি কম এক হৈ থকাটো বিচাৰোঁ এই পৃথিৱীৰ পৰা যেতিয়া গুচি যাম চকুমুঠি তেতিয়া সিহঁতে ক'বলৈ বাধ্য মায়ে কিন্তু আমাক বহুত ছাপৰ্ট কৰিছিলে মই কথাটো কৈছোঁ বহুত দুখত আপোনালোকে থুই পেলাই দিব মানে আপোনালোকে যিবিলাক মন্তব্য কৰিছে আজি এই ভিডিঅ'টোৰ দিয়াৰ কাৰণে যোৱাকালি যোনটো ককা আইতাৰ ভিডিঅ' দিছিলোঁ মোৰ ল'ৰা ছোৱালী ছোৱালীকেইটা পিছত লাগিছে আপোনালোকে কৈছে এগৰাকীয়ে তোৰ ল'ৰাটো বোলে কাম ধাম এটা নাই নেকি মই তাইক কৈছোঁ মোৰ ল'ৰাটোৱে তোৰ নিচিনা দহজনী চাকৰ ৰাখিব পাৰিব আৰু এটাই কৈছে নিকাম্মা এটা গানেই আছে নিকাম্মা বুলি সেই নিকাম্মা এটাই কৈছে নামটো হৈছে মিষ্টাৰ পংকজে কৈছে যে আমাৰ কাকোৰ কথা কৈছে মই তাক কমেণ্টৰ ৰিপ্লাইটো এটাই দিছোঁ যে তোৰ নিচিনা এটা নিকাম্মা পংকজক আমাৰ নিচিনা কাকো দেহাই মানে মই জন্ম দিয়া কাকোৱে তোৰ নিচিনা পংকজক দহটাক তাৰ ভৰিৰ তলত ৰাখিব পাৰিব কাকোৱে কি কৰে মোৰ ঘৰত আহিলে তই গম পাবি কাকোৰ পিছত লাগি লাভ নাই মোৰ ল'ৰা ছোৱালী মোৰ ল'ৰা ছোৱালীহালৰ পিছত লাগি তই তই একো কৰিব নোৱাৰোঁ তহঁতে মানে কথাটোহে ক'ব পাৰিবি কিন্তু সিহঁতৰ স্থানত তহঁতৰ এই সাতজনম লাগিব সাতটা জনম ল'লেও তহঁতে সিহঁতৰ স্থান উপনীত হ'ব নোৱাৰিবি সিহঁতৰ স্থানত আৰু মই এনেকুৱা এগৰাকী মাতৃ মোৰ ল'ৰা ছোৱালীক যোনেই যি কয় সেইটো মোৰ ল'ৰা ছোৱালীক যোনে যি কয় মই সিহঁতক সোধাই নেৰোঁ সেইটোৱেই কথা কাৰণ মোৰ ল'ৰা ছোৱালীয়ে মোক ইমান কোনো দুখ দিয়া নাই আৰু মই ল'ৰা ছোৱালীহালক লৈ বহুত সুখী আৰু সিহঁতে মোৰ কাৰণে যিখিনি কৰিছে মই একদম নিজে বুকু ফিণ্ডাই ক'ব পাৰোঁ মই বহুত সুখী বহুত সুখী মই এনেকুৱা এগৰাকী মাতৃ মই দুইটা যেতিয়া একদম একেলগে থাকে মোৰ সকলোৱেতো বাৰু আজিকালি প্ৰায় সংখ্যকে জানে মোৰ বোৱাৰী বুলি দেই আকৌ কৈছোঁ বোৱাৰী কিন্তু মোৰতো মই সদায় ছোৱালী বুলি ভাবোঁ ন মই বুকু ফিন্দাই ক'ব পাৰোঁ মোৰ ল'ৰা ছোৱালীহনৰ নিচিনা বহুতে ইমান কোনো হ'ব নোৱাৰোঁ সিমানখিনিয়ে ক'লোঁ বাকী কি ক'ম আপোনালোকক অকণমান পিছত আনি আছোঁ বেলেগ এটা ভিডিঅ' আৰু এই ফকটীয়াজনীৰ কথাও কৈছোঁ যোনজনী ফকটীয়ানীজনীয়ে কৈছিলে যে মানে তাইৰ এতিয়া আইতাক দুজনী আছে আইতাক দুজনী এতিয়া যোনখন বৃদ্ধাভাস আপোনালোকে বহুত একদম ট্ৰেণ্ডিঙত পাই আছে তাতেই দুজন ককাক মই ঠিক কৰি দিছোঁ ককা দুজনক ঠিক কৰি দিছোঁ তাই বিয়া দিব তাত গতিকে সেইখন বিয়াত যেতিয়া সকলো যাব তেতিয়া মই ভিডিঅ' বনাম দেখাই দিম আপোনালোকক